ওকে সো আমি আগৰ ক্লাছটোত মেইনলি আমি কি চাইছিলোঁ, আমি তোমালোকৰ ইলেক্ট্ৰড পটেনচিয়েলটো চাইছিলোঁ নাই, আৰু মানে ই এম এফ কেইটা চালোঁ আমি, তোমালোকৰ ই এম এফ অফ এ চেলটো কেনেকৈ উলিয়াই সেইটো আমি চালোঁ, আৰু এইটো দেখিলোঁ যে ই এম এফ অফ এ চেলটো কেনেকৈ উলিয়াই, একচুৱেলি ই এম এফ অফ এ চেল যদি তোমালোকৰ ষ্টেণ্ডাৰ্ড কণ্ডিশ্যনত হয় তেনেহ'লে আমি কওঁ যে এইটো ই নট অফ চেল বুলি কওঁ, ই এম এফ অফ এ চেলটো। আৰু এইটো উলিয়াবলৈ গ'লে তোমালোকৰ কেনেকৈ উলিয়াব লাগিব, ওকে এইটো উলিয়াবলৈ গ'লে আমি গম পাইছোঁ যে ই নট অফ চেল ইজ ইকুৱেল টু তোমালোকৰ ই নট অফ তোমালোকৰ যিটো ৰাইট ছাইডত থাকে, তাৰমানে সেই চেলটোৰ তোমালোকৰ ই নট অফ চেলটো ই নট অফ সেইটো ইলেক্ট্ৰডৰ ল'ব লাগিব, মানে তোমালোকৰ ইলেক্ট্ৰড পটেনচিয়েল অফ দ্য ৰাইট হেণ্ড যিটো হাফ চেল থাকে তাৰপিছত মাইনাছ ই নট অফ লেফ্ট, এইটো ল'ব লাগে হয়নে, তোমালোকে সেইখিনি কিতাপত আছিলে, কিন্তু ই নট অফ আৰ একচুৱেলি গুড ইভিনিং গুড ইভিনিং, এইটো একচুৱেলি ই নট অফ আৰটো কি হয় একচুৱেলি তোমালোকৰ আমি আৰু বেলেগকেও ইহঁতক কওঁ, সেইটো হৈছে কি তোমালোকৰ ইলেক্ট্ৰড পটেনচিয়েল অফ তোমালোকৰ যিটো ৰিডাকশ্যন হাফ চেল যিটো হৈছিলে সেইটো, ঠিক আছে, ইলেক্ট্ৰড পটেনচিয়েল, আৰু ইলেক্ট্ৰড পটেনচিয়েল বুলি কোৱাৰ লগে লগে আমি কৈছিলোঁ যে এইটো ৰিডাকশ্যন পটেনচিয়েল একচুৱেলি, এইটো অক্সিডেশ্যন পটেনচিয়েল নহয়, আৰু ইটো তোমালোকৰ মাইনাছ ই নট অফ তোমালোকৰ অক্সিডেশ্যন হাফ চেল যিটো হয়, তাৰমানে ইয়াতে তোমালোকৰ ৰাইটত কি আছিলে, ৰাইটত তোমালোকৰ কেথড আছিলে, কেথড এইটো হৈছিলে এনড, এনেকৈ আমি উলিয়াইছিলোঁ গোটেইখিনি, এতিয়া ইয়ালৈকে আমি গম পালোঁ মানে তোমালোকৰ ই নট অফ চেলটো কেনেকৈ উলিয়ায়, কিন্তু এতিয়া এইখিনি কথা যে তোমালোকৰ ই নট অফ চেল মানে ই নট অফ যিখিনি হেৰি আছিলে তোমালোকৰ মানে ইলেক্ট্ৰড পটেনচিয়েল যিখিনি আছিলে এইটো হৈছে তোমালোকৰ গোটেই চেলটোৰ যিটো ই এম এফ হয় বা তোমালোকৰ চেলটো যিটো পটেনচিয়েল হয় এইটো হৈছে ই নট অফ চেল, ঠিক আছে, আৰু ই নট অফ কেথড আৰু ই নট অফ এনড ইহঁতৰ একচুৱেলি এইকেইটা কি, এইকেইটা ইলেক্ট্ৰডটোৰ পটেনচিয়েল হয়নে, এতিয়া ইলেক্ট্ৰডটোৰ পটেনচিয়েলটো কেনেকৈ উলিয়াবা, মানে তোমালোকৰ ধৰা আমি যেনেকৈ ডেনিয়েল চেলটোৰ কথা কৈছোঁ যে এইটো প্ৰথমতে ই নট অফ তোমালোকৰ যিটো কপাৰ, তোমালোকৰ কপাৰটো পজিটিভৰ পৰা যিটো কপাৰ হৈছিলে হয় সেইটো মাইনাছ তোমালোকক কৈছিলোঁ যে ই নট অফ তোমালোকৰ জিংকটো পজিটিভৰ পৰা জিংক হ'ব লাগিব, এতিয়া এই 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 ইয়াৰ ভেলুকেইটা আমাক দৰকাৰ হৈছিলে হয়নে, ঠিক আছে, এতিয়া আমি এই ভেলুখিনি আমাৰ যে মই যে কৈছিলোঁ যে তোমালোকৰ ইয়াৰ ভেলুটো কিমান হয় বা ইয়াৰ ভেলুটো কিমান হয় সেইটো আমি অলৰেডি লিখি দিছিলোঁ, সেইখিনি কৈছিলোঁ যে ইয়াৰ ভেলু 3.34 ভল্ট হয় আৰু ইয়াৰ ভেলুটো হয় -0.76 ভল্ট হয় বুলি কৈছিলোঁ, ঠিক আছে, ইয়াত মাইনাছ কৰিবলগীয়া হয়, তেতিয়াহ'লে এই ভেলুখিনি ক'ৰ পৰা আহিলে আমি এইটো জানিব লাগিব, আজি এই ক্লাছটোত আমি এইটোৱে চাম, আমি আমাৰ মেইন অবজেক্টিভ মানে আমাৰ যিটো এইম হ'ল আজি ক্লাছটোত, আজি ক্লাছত আমাৰ কি চাব লাগিব, আমি চাম যে একচুৱেলি এই ভেলুখিনি ইলেক্ট্ৰড পটেনচিয়েলখিনি কেনেকৈ কেলকুলেট কৰে বা কেনেকৈ ক'ৰ পৰা আহিলে, অ'কে ফ্ৰম হুৱেৰ একচুৱেলি দ্য ইলেক্ট্ৰড পটেনচিয়েলচ আৰ কম, মানে এইখিনি এই ইলেক্ট্ৰড পটেনচিয়েলখিনি ক'ৰ পৰা আহিছে বা তোমালোকৰ এই ইলেক্ট্ৰড পটেনচিয়েলখিনি আমি কেনেকৈ জুখিম, এতিয়া সেইটো কাৰণে মই কৈছিলোঁ যে তোমালোকক সেইদৰে অলপমান এনেই এক্সাম্পল টাইপ এটা দিছিলোঁ যে ধৰা কাৰোবাৰ ঘৰৰ পৰা মানে কলেজৰ ডিষ্টেঞ্চটো ধৰা 2 কিলোমিটাৰ, অ'কে বেলেগ এজনৰ ঘৰৰ পৰা কলেজখনৰ ডিষ্টেঞ্চটো বেলেগ হ'ব পাৰে 4 কিলোমিটাৰ হ'ব পাৰে, কাৰোবাৰ বেলেগৰ ঘৰৰ পৰা তোমালোকৰ 3 কিলোমিটাৰ হ'ব পাৰে, হয়নে, এতিয়া সেইটো মানে যদি কাৰোবাক সোধা হয় যে তোমালোকৰ ঘৰৰ পৰা মানে কলেজৰ পৰা কলেজলৈ কিমান ডিষ্টেঞ্চ আছে, তেতিয়াহ'লে কলেজলৈ কিমান ডিষ্টেঞ্চ আছে বুলি কোৱাৰ লগে লগে বেলেগ চবৰে বেলেগ বেলেগ আনচাৰ আহিব, কোনোবাই ক'ব 2 কিলোমিটাৰ, কোনোবাই ক'ব 4 কিলোমিটাৰ, কোনোবাই ক'ব 5 কিলোমিটাৰ, হয়নে, এনেকৈ এনেকৈ বেলেগ বেলেগ আনচাৰ হ'ব, ঠিক তেনেকৈ মানে এই বস্তুকেইটাৰ মানে যিটো ইলেক্ট্ৰড পটেনচিয়েলকেইটাৰ ভেলুকেইটা বেলেগ বেলেগ হ'ব যদিহে আমি মানে এই ৰেফাৰেঞ্চ পইণ্টটো বেলেগ বেলেগ লৈ লওঁ, আমি এইটো যদি তোমালোকৰ ঘৰটো যদি ৰেফাৰেঞ্চ পইণ্ট হয় তেতিয়াহ'লে তাৰ পৰাতো কলেজখনৰ ডিষ্টেঞ্চটো বেলেগ হ'ব, তাৰমানে আমি একচুৱেলি এই পটেনচিয়েল ডিফাৰেঞ্চটো কি হয় একচুৱেলি তোমালোকৰ এই যিটো ইলেক্ট্ৰড পটেনচিয়েলটো একচুৱেলি পটেনচিয়েল ডিফাৰেঞ্চ হয়, তাৰমানে ইয়াৰ পৰা ইয়াতে কিমান ডিষ্টেঞ্চ হয়, যেনেকৈ ডিষ্টেঞ্চৰ যিটো ডিফাৰেঞ্চ হয় সেইটো তোমালোকৰ কলেজৰ পৰা ঘৰত যিটো ডিষ্টেঞ্চৰ ডিফাৰেঞ্চ সেইটো তোমালোকে ক'বা, কিন্তু ইয়াত ইলেক্ট্ৰড পটেনচিয়েলটো কি হয় তোমালোকৰ এই ইলেক্ট্ৰড এটাৰ যিটো পটেনচিয়েল সেই পটেনচিয়েলটো কাতকৈ কিমান বেছি হয় সেইটো আমি চাব লাগিব, ঠিক আছে, সেইকাৰণে আমি এটা ইলেক্ট্ৰডৰ তোমালোকৰ এনেকৈ আমি এনেই হাফ চেলবোৰ এনেকৈ নলওঁ জানো, দুটা হাফ চেল থাকে, এতিয়া ধৰা আমাৰ ডেনিয়েল চেলটো এনেকৈ দুটা হাফ চেল থাকিব, ইয়াত থাকে জিংক থাকে, এফালে থাকে কপাৰ, আৰু ইয়াতে তোমালোকৰ জিংক ছালফেট থাকে, এফালে তোমাৰ কপাৰ ছালফেট থাকে, আৰু যদি ষ্টেণ্ডাৰ্ড কণ্ডিশ্যনত থাকে, ষ্টেণ্ডাৰ্ড কণ্ডিশ্যনত থাকিবলৈ হ'লে কি হ'ব লাগিব, ইয়াত তোমাৰ
কনচেনট্ৰেশ্যন ওৱান মলাৰ হ'ব লাগিব জিংক ছালফেটৰ, কপাৰ ছালফেটৰ কনচেনট্ৰেশ্যন ওৱান মলাৰ হ'ব লাগিব। আৰু ইয়াতে আমি সলফিছ দি দিব লাগিব, হয়নে? সলফিছটো তোমাৰ এনেই নৰ্মেলি আমি ইয়াত কি ইউজ কৰোঁ, পটেছিয়াম ক্লৰাইড সলফিছ ইউজ কৰোঁ, ইয়াত মানে যিটো ভেভিয়ান চেল আছিলে। আৰু বেলেগ বেলেগ চেলত আমি বেলেগ বেলেগ তোমালোকৰ ইউজ কৰিব পৰা মানে ইউজ কৰে সলফিছ। আৰু কেলৈ সলফিছ ইউজ কৰে সেইটো আমি অলৰেডি চালোৱেই। আৰু এতিয়া ইয়াতে যিটো পটেঞ্চিয়েল দিব, ইয়াতে যদি আমি এটা ভল্টমিটাৰ ইউজ কৰি লগাই দিওঁ, ইয়াত এইটো এটা কেবুলডাল লগাই ইয়াত ভল্টমিটাৰ লগাই দিলে, এইফালে কেবুলডাল লগাই ইয়াত ভল্টমিটাৰ লগাই দিলে, তেতিয়া ইয়াতে এটা পটেঞ্চিয়েল ডিফাৰেঞ্চ দিব। আৰু এইটো হৈছে তোমালোকৰ EMF অফ এ চেল, ঠিক আছে? কিন্তু আৰু গম পালোঁ যে EMF অফ এ চেলটো কি একচুৱেলি ইয়াৰ এইটোৰ যিটো ইলেক্ট্ৰ পটেঞ্চিয়েল আৰু ইয়াৰ যিটো ইলেক্ট্ৰ পটেঞ্চিয়েল এইটোৰ পৰা এইটো যদি মাইনাছ কৰি দিওঁ তেতিয়া আমি পাই যাম ইয়াৰ ভেলু। এইটো ইয়ালৈকে গম পালোঁ, কিন্তু আমি এতিয়া উলিয়াব লাগে যে একচুৱেলি ইয়াৰ ভেলুটো ইলেক্ট্ৰ পটেঞ্চিয়েল, কপাৰৰ ইলেক্ট্ৰ পটেঞ্চিয়েলটো ক'ৰ পৰা আহিলে আৰু বা কিমান, হয়নে? এইটো ইলেক্ট্ৰ পটেঞ্চিয়েলটো ক'ৰ পৰা আহিলেতো আমি গম পাওঁ। ইলেক্ট্ৰ পটেঞ্চিয়েলটো ইয়াৰ পৰা তোমাৰ ইয়াতে ডাবল লেয়াৰডাৰ ক্ৰিয়েট হয় বুলি কৈছিলোঁ যে এনেহ'লে ইলেক্ট্ৰ পটেঞ্চিয়েলৰ সেইখিনি যিখিনি আমি ডিছকাছ কৰিছিলোঁ, ইয়াতে কপাৰ টু পজিটিভটো ইয়ালৈ কপাৰ ডিপজিট হৈ যায়, সেইকাৰণে ইয়াতে বেছিকৈ মাইনাছ হৈ যায় চলিউশ্যনত, নেগেটিভ নেগেটিভ আয়ন বহুত আহি যায় আৰু কপাৰটো কি হৈ যায় পজিটিভলি চাৰ্জ হৈ যায়, হয়নে? সেইকাৰণে সিহঁতৰ মাজত এটা পটেঞ্চিয়েল ডিফাৰেঞ্চ হয়। সেই পটেঞ্চিয়েল ডিফাৰেঞ্চৰ কাৰণে ইলেক্ট্ৰ পটেঞ্চিয়েলটো হৈ যায়। আমি সেইখিনি চালোঁ এতিয়া ইয়াৰ ইলেক্ট্ৰ পটেঞ্চিয়েলটো ক'ৰ পৰা আহিলে আৰু ইয়াৰ ইলেক্ট্ৰ পটেঞ্চিয়েলটো ক'ৰ পৰা আহিলে আমি গম পালোঁ, কিন্তু ইয়াৰ ভেলুটো কিমান সেইটো চাব লাগিব আমি। ইয়াৰ মানে অকল এই ইলেক্ট্ৰটোৰ ভেলু কিমান, মানে ইলেক্ট্ৰটোৰ ইলেক্ট্ৰ পটেঞ্চিয়েলৰ ভেলু কিমান আৰু এই ইলেক্ট্ৰটোৰ ইলেক্ট্ৰ পটেঞ্চিয়েলৰটোৰ কিমান হ'ব সেইটো আমি জানিব লাগিব। আৰু সেইটো কাৰণে আমি কি কৰোঁ, আমি এটা ইলেক্ট্ৰড লওঁ, মানে তোমালোকৰ এটা ৰেফাৰেঞ্চ ইলেক্ট্ৰড লওঁ। ৰেফাৰেঞ্চ ইলেক্ট্ৰটো মানে কি, ধৰা তোমালোকৰ মই ধৰা ইয়াতে ধৰা এইটো তোমালোকৰ এটা চেল বুলি ধৰি লৈছোঁ। অ'কে, এটা চেল মানে দুটা হাফ চেল থাকিবই লাগিব, হয়নে? দুটা হাফ চেল থাকিব লাগিব এটা চেল বনাবৰ কাৰণে। ধৰা এইটোত মই তোমালোকৰ এইফালে কপাৰ লৈছোঁ, যেনিবা কপাৰ এইফালে মই এটা পটেঞ্চ ইয়াতে এটা মই তোমালোকৰ ভল্ট মিটাৰ এটা লগাই দিছোঁ ইয়াতে। অ'কে, ভল্ট মিটাৰ এটা লগাই দিছোঁ যিটোৱে মানে তোমালোকৰ পটেঞ্চিয়েলটো দিব। অ'কে, ইয়াতে তোমালোকৰ আৰু আমি জানো যে হাফ চেলটো আমি কেনেকৈ বনাম, যদি ইয়াত কপাৰ থাকে, মেটেল যিটো থাকে মেটেলৰ ইয়াত চলিউশ্যন দিব লাগিব, মেটেলটোত আয়ৰণ থকা চলিউশ্যন থাকিব লাগিব। ইয়াত যিহেতু কপাৰ আছে তেতিয়াহ'লে ইয়াত কপাৰ ছালফেট বা মানে যি কপাৰ কপাৰটো পজিটিভ বা কপাৰ পজিটিভ কিবা এটা থাকিব লাগিব, হা? ইয়াত উঠা কপাৰটো পজিটিভ, সেইকাৰণে আমি কপাৰ ছালফেট দি দিলে আৰু এইটো ওৱান মলাৰ দি দিছোঁ, সেইকাৰণে আৰু 25 ডিগ্ৰী চেলচিয়াছত ল'লোঁ, তেতিয়া এইটো মানে ষ্টেণ্ডাৰ্ড কণ্ডিশ্যন হৈ যাব, ঠিক আছে? এতিয়া আমাৰ EMF অফ ইয়াতে যিটো ভল্টেজ পাম, আমি ভল্টেজটো কাৰ কাৰণে পাম? এই ভল্টেজটো একচুৱেলি কি হ'ব যদি আমি এইটো নাজানো কি আছে দেই, এইটো তেতিয়াহ'লে ইয়াৰ ধৰা ইয়াৰ ভেলুটো ধৰা এক্স, ইয়াৰ যিটো ইলেক্ট্ৰড পটেঞ্চিয়েল এক্স ভল্ট বুলি ধৰি লৈছোঁ এই ইলেক্ট্ৰডটোৰ কাৰণে, তে এই ইলেক্ট্ৰডটো আৰু এই ইলেক্ট্ৰডটোৰ ভল্টেজটো আমি ধৰি লৈছোঁ ৱাই, ৱাই ভল্ট, ঠিক আছে? তেতিয়াহ'লে গোটেই EMF অফ এ চেল, গোটেই চেলটোৰ EMF কিমান হ'ব, ইনটৰ চেল ইজ ইকুৱেলটো কিমান হ'ব, তোমালোকৰ ৱাই মাইনাছ এক্স ভল্ট হ'ব জানো, ৱাই মাইনাছ এক্স ভল্ট হ'ব, ইয়াৰ ৱাই ভল্ট মাইনাছ এক্স ভল্ট। আমিতো অলৰেডি গম পালোঁ, কাৰণ ৱাইটো আমি ধৰি লৈছিলোঁ যে একচুৱেলি এইটো এনেকুৱা ই নট অফ এই চেলটোৰ কাৰণে কি হ'ব, একচুৱেলি ই নট অফ চেল ইজ ইকুৱেল টু তোমালোকৰ ই নট অফ কপাৰ টু পজিটিভ টু কপাৰ, ঠিক আছে? মাইনাছ কি হয় ইয়াৰ ইয়াৰ যিটো মানে ইলেক্ট্ৰ পটেঞ্চিয়েল, আৰু ইয়াৰ ইলেক্ট্ৰ পটেঞ্চিয়েলটো আমি কি বুলি লৈছোঁ, এক্স ভল্ট বুলি ধৰি লৈছোঁ, ষ্টেণ্ডাৰ্ড ইলেক্ট্ৰ পটেঞ্চিয়েল। অ'কে, এতিয়া ইয়াৰ ষ্টেণ্ডাৰ্ড ইলেক্ট্ৰ পটেঞ্চিয়েলটো কিমান হ'ব, তেতিয়াহ'লে ইয়াৰ ষ্টেণ্ডাৰ্ড ইলেক্ট্ৰ পটেঞ্চিয়েলটো কিমান হ'ব সেইটো আমি কেনেকৈ কৰিম, সেইটো কৰিম আমি কেনেকৈ, ই নট অফ কপাৰ টু পজিটিভ কপাৰ ইজুকেলটো এইটো ইফাল লৈ যাম, হয়নে? ই নট অফ চেল প্লাছ এক্স ভল্ট হৈ যাব, হ'বনে? কাৰণ এইটো মই জাষ্ট এইটো এফালে ল'লোঁ, এইটো এফালে লৈ গ'লোঁ, মানে তোমালোকৰ চিম্পল মেথমেটিক্স কৰিলোঁ, মেথমেটিক্স ইউজ কৰি দিবি, এইটো এনেকুৱা কৰিলোঁ। এতিয়া যদি মই এক্স ভল্টটো যদি জিৰ' ভল্ট হিচাপে লৈ লওঁ, মানে জিৰ' ভল্ট যদি আমি ধৰি লওঁ যে এক্স ইজুকেল টু জিৰ' ভল্ট, তেতিয়াহ'লে যিটো আমি আৰু ই নট অফ চেলটো আমি ক'ত পাম, ই নট অফ চেলটো তোমালোকৰ এই ভল্ট মিটাৰত যিটো ৰিডিং দিব সেই ৰিডিংটোৱেতো ই নট অফ চেল হয়, হয়নে? এতিয়া ই নট অফ চেলটো কি হয়, তোমালোকৰ এই ভল্ট মিটাৰত যিটো ৰিডিং দিব, হা? যদি এই যিটো তোমালোকৰ ইলেক্ট্ৰড আছে এই ইলেক্ট্ৰডটোৱে যদি পটেঞ্চিয়েল ডিফাৰেঞ্চ যদি জিৰ' হয়, তেতিয়াহ'লে ইয়াত যিটো ৰিডিং পাম সেই ৰিডিংটোৱে কি হ'ব, তোমালোকৰ এই আমি যিটো বিচাৰিছোঁ মানে ৱাই ভেলুটো বিচাৰিছোঁ সেইটো হ'ব, কাৰণ ই ই নট অফ কপাৰ টু পজিটিভ আৰু কপাৰ আমাক এই ভেলুটোহে লাগে, ইয়াৰ ভেলুটোহে লাগে, এই ইলেক্ট্ৰড পটেঞ্চিয়েলটো কিমান হয় সেইটোহে লাগে আমাক, হয়নে? ইয়াৰ এইটো ক'ত মানে ইয়াৰ ভেলুটো কিমান আমাক সেইটো লাগে। আমি এইটো কেনেকৈ উলিয়াম, যদি এইটো আমি মানে এই ফৰ্মুলাটোত পুট কৰি দিওঁ, মানে তোমালোকৰ ধৰা ই নট অফ চেল ইজ ইকুৱেল টু ই নট অফ কপাৰ টু পজিটিভ
कपार माइनास तुम लोग इलेक्ट्रोड पोटेन्सियल अफ दिस इलेक्ट्रोड आम जानू ठीक है जो आम एक्स इजुकल टू जिरो धरिए लो तीन जी इतना पोटेन्सियल जी इनट अफ सेल पा इनट अफ सेलर भेल्यूटे कि हम तुम लोग इलेक्ट्रोडर इलेक्ट्रोड पोटेन्सियल हम बुझी पाला तेल रेफारेस तो कि ललो आम रेफारेस तो जिरो हिसाब से ललो और यह एक्सुअल कि जाना ये क्या हाइड्रोजेन इलेक्ट्रोड लो लो यू क्या हाइड्रोजेन इलेक्ट्रोड स्टैंडार्ड हाइड्रोजेन इलेक्ट्रोड भी क्या ठीक है ये स्टैंडार्ड हाइड्रोजेन इलेक्ट्रोड तो जो आम लगे आम इतना जी मानने इम एफ अफ ए सेल पा सीटे तुम लोग इलेक्ट्रोड पोटेन्सियल हम इतना के आम चाह लो यू सब बस्तु तो बुझी पालाने ना मैं और बुझा दूँ बुझी पासा ना बुझा लगे ठीक है बुझी पासी ठीक है ठीक है ঠিক আছে তেলালেকে তেলা আমি মানে যদি আমার যদি ইলেকট্রোড পটেনশিয়াল লাগে কোনোবাটার ইলেকট্রোডর তেতিয়া আমি কি করি আমি যেটু লেফট হ্যান্ডত লম লেফট হ্যান্ডত যেটু সেল থাকিব হে লেফট হ্যান্ডর যেটু হাফ সেল থাকিব না হাফ সেল টু আমি কি লব লাগিব হে ইলেকট্রোড টু আমি কি লম হাইড্রোজেন ইলেকট্রোড টু লম কারণ স্ট্যান্ডার্ড হাইড্রোজেন ইলেকট্রোড টু লম হ্যাঁ ইয়াতে লেফট হ্যান্ডত আর এই স্ট্যান্ডার্ড হাইড্রোজেন ইলেকট্রোড টুর आम पटेन्सियल कि धरी लो जिरो भल्ट बुली धरी लो कि जिरो भल्ट नए दिन जिरो भल्ट हिसाब से धरी लो ये इंटरेस्टिंग कि मन रख कि जिरो भल्ट हिसाब से एक्सुअल धरीहे लम ठीक है जाते आम कलकुलेशन इजी है ठीक है इतना स्टैंडार्ड हाइड्रोजेन इलेक्ट्रोड तो है कि जानव लगे इतना ये जानूस ना भल्क ठीक है इतना कितब इतना इते लिखा चुना तुम लोग जी एक्सकिउज मी 3.21 যেটো আছে তোমালোকৰ ইয়াতে মেজাৰমেণ্ট অফ ইলেক্ট্ৰড পটেনশিয়েল মই যেটো ক'লোঁ মানে আমি যে আমি মানে মই ইয়াতে দেখুৱাইছোঁ যিটো তোমালোকৰ মেজাৰমেণ্ট অফ মানে ইয়াৰ যিটো ইলেক্ট্ৰড পটেনশিয়েল আমাৰ ইয়াৰ ভেলুটোহে লাগে মানে ই যদি এইটো কপাৰৰ জেগাত মই যদি জিংকটো লৈ লৈ কি হ'ব তেতিয়া জিংকৰ ইলেক্ট্ৰড পটেনশিয়েল পাই যাম ইয়াত মানে যিটো ভল্টমিটাৰত যিটো ৰিডিং দিব সেইটো জিংকৰ হেৰি হৈ যাব হা কাৰণটো জিৰ' থাকিব নে যদি আমি ইয়াত মানে যিয়ে লৈ লওঁ মানে কপাৰৰ জেগাত যদি জিংক লওঁ জিংকৰ জিংকৰ ইলেক্ট্ৰড পটেনশিয়েল পাই যাম যদি চিলভাৰ লৈ লওঁ আৰু ইয়াত যদি খালী ইয়াত খালী ইয়াত যদি চিলভাৰ লওঁ তোমালোকৰ যদি ইয়াত যদি চিলভাৰ লওঁ তেতিয়াহ'লে ইয়াতে তোমালোকৰ চিলভাৰ পজিটিভ থকা আমি আয়ন থকা চিলভাৰ আয়ন থকা আমি চলিউচন ল'ব লাগিব অ'কে তাৰমানে চিলভাৰৰ আয়ন একে মানে আমি জানো যে যদি ইয়াত মেটেল যিটো মেটেল থাকে মেটেলৰ আয়ন থাকিবই লাগিব ইয়াত চলিউচনটো যদি জিংক থাকে জিংক সালফেট বা বেলেগ জিংক ক্লোৰাইডৰ লগত মানে যিটো মানে তোমালোকৰ মেইন তোমালোকৰ এইটো চাব লাগিব যে ইয়াত যদি জিংক থাকে ইয়াত জিংকৰ আয়ন থাকিব লাগিব কপাৰ থাকে কপাৰৰ আয়ন ঠিক আছে যদি আমি ইয়াত যদি তোমালোকৰ ধৰা চিলভাৰৰ তোমালোকৰ ইলেক্ট্ৰ পটেনশিয়েলটো জুখিব লাগে কিমান হয় তেতিয়াহ'লে ইয়াত চিলভাৰ লৈ লওঁ ইয়াত চিলভাৰ ক্লোৰাইড লৈ লওঁ তেতিয়াহ'লে ইয়াত যিটো পটেনশিয়েল দিব যদি ইয়াত হাইড্ৰজেন ইলেক্ট্ৰটো লৈ লওঁ ইয়াৰ পটেনশিয়েলটোৱে তোমাৰ চিলভাৰৰ ইলেক্ট্ৰ পটেনশিয়েল হৈ যাব সেইটো আমাৰ মানে টেকনিক মানে আমি তেনেকৈ কি কৰিব পাৰোঁ আমি বহুত বেলেগ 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 মেটেল লৈ পিনি আমি কি কৰিব পাৰোঁ আমি সবৰে ষ্টেণ্ডাৰ্ড ইলেক্ট্ৰ পটেনশিয়েলটো লৈ পাৰোঁ কিন্তু এইটো মই কৈছোঁ যে ষ্টেণ্ডাৰ্ড ইলেক্ট্ৰ পটেনশিয়েল দেই কাৰণ আমি তোমালোকে এইটো চাব লাগিব যে যেতিয়া তোমালোকে মেটেলটো ডুবাবা ইয়াত ইয়াত এইটো যদি চলিউচনটো এই চলিউচনটোৰ কনচেনট্ৰেশ্যন কিন্তু ওৱান মোলাৰ হ'ব লাগিব দেই চলিউচনৰ কনচেনট্ৰেশ্যন ওৱান মোলাৰ হ'ব লাগিব আৰু ইয়াৰ তোমালোকৰ টেম্পাৰেচাৰটো যেতিয়া জুখিম তেতিয়া টেম্পাৰেচাৰটো 25 ডিগ্ৰী চেলচিয়াছ থাকিব লাগিব এইকেইটা ইম্পৰ্টেণ্ট কেলৈ ইম্পৰ্টেণ্ট এইটো আমি নাৰ্ছ ইকুৱেশ্যনত পাম কাৰণ টেম্পাৰেচাৰ আৰু কনচেনট্ৰেশ্যনটো মেইনলি কনচেনট্ৰেশ্যন নাৰ্ছ ইকুৱেশ্যনত পাম যে কনচেনট্ৰেশ্যনটো যদি চেঞ্জ কৰি দিওঁ তেতিয়াহ'লে ইলেক্ট্ৰ পটেনশিয়েলটো চেঞ্জ হৈ যায় সেইকাৰণে এইটো ওৱান মোলাৰ থাকিব লাগিব ঠিক আছে আৰু ইয়াতে এতিয়া সেইকাৰণে আমি চাওঁ যে ষ্টেণ্ডাৰ্ড হাইড্ৰজেন ইলেক্ট্ৰটো এবাৰ এতিয়া আমি এইটো চাওঁ এই বস্তুটো চাওঁ হা এতিয়া এইটো চাওঁচোন আমি কি হয় এতিয়া তোমালোকৰ এইটো মেজাৰমেণ্ট অফ ইলেক্ট্ৰড পটেনশিয়েল এতিয়া আমি এই মেজাৰমেণ্টখিনি কৰিবলৈ হ'লে এতিয়া আমি গম পালোঁ যে আমাৰ হাইড্ৰজেন ইলেক্ট্ৰডটো লাগিব ঠিক আছে কাৰণ আমি হাইড্ৰজেন ইলেক্ট্ৰডটো কি হিচাপে লৈ লওঁ হাইড্ৰজেন ইলেক্ট্ৰডটোত আমি যিটো হাইড্ৰজেন ইলেক্ট্ৰডটোৰ যিটো পটেনশিয়েল হয় সেইটো মানে ইলেক্ট্ৰড পটেনশিয়েল সেইটো আমি জিৰ' হিচাপে নহ'ব লাগিব তেতিয়াহ'লে ইয়াৰ কনষ্ট্ৰাকশ্যনটো কেনেকুৱা হয় সেইটো চাই লওঁ ইয়াত যেনেকৈ দি থোৱা আছে ইয়াতে এই ফিগাৰটোত ঠিক আছে এই ফিগাৰটোত কেনেকৈ দি থোৱা আছে চাওঁচোন এতিয়া অ'কে চ' মই এখন অলপমান চেঞ্জ কৰি লওঁ চ' ইয়াতে কি দিয়া আছে তোমালোকৰ যদি চোৱা ভালকৈ দেখিবা যে ইয়াতে প্ৰথমতে কি হ'ল এটা বিকাৰ এটা লৈ লৈছে বিকাৰ এটা লৈ লৈছে মানে যিটো হাফ চেল আৰু এইটো হাঁ আৰু ইয়াতে তোমালোকৰ এই যিটো চলিউচন হ'ব চলিউচনটো তোমালোকৰ যিহেতু হাইড্ৰজেন ইলেক্ট্ৰড ল'ম হাঁ যিহেতু হাইড্ৰজেন ইলেক্ট্ৰড ল'ম তেতিয়াহ'লে হাইড্ৰজেনৰ আয়ন থাকিব লাগিব ইয়াত চলিউচনটোত হাইড্ৰজেনৰ আয়ন এতিয়া হাইড্ৰজেন আয়নৰ আয়ন কোনবোৰ মানে হেৰিয়ে দিব পাৰে মানে
তোমালোকৰ কি কয় সলিউশনে মেইনলি এচিডিক সলিউশনবোৰে দিয়া হা যিমান এচিডিক সলিউশন আছে এচিডিক সলিউশনবোৰে হাইড্ৰোজেন ইজিলি দি দিয়ে তাৰমানে তোমাৰ কথা এইচ চি এল এইচ চি এলটোৱে যদি এনেকৈ ডিছ'চিয়েটেড হৈ পিনি এইচ পজিটিভ প্লাছ চি এল নেগেটিভ হৈ থাকে ঠিক আছে এতিয়া আমাৰ এই হাইড্ৰোজেন আয়নটো লাগে সেইকাৰণে আমি কি কওঁ ইয়াত এইচ চি এল হাইড্ৰোজেন ক্লৰাইড বা নাইট্ৰিক এচিড বা সেনেকুৱা ধৰণৰ কিবা কিবি লওঁ ইয়াত ঠিক আছে ইয়াতে যিবোৰে মানে এইচ পজিটিভটো দিয়ে ইয়াত তাৰমানে এইচ পজিটিভটো ইয়াত প্ৰেজেণ্ট থাকিব লাগিব এই সলিউশ্যনটো যিহেতু আমি হাইড্ৰোজেন ইলেক্ট্ৰডৰ কথা কৈ আছোঁ তাৰপিছত কি কৰোঁ আমি এডাল প্লেটিনাম ৱায়াৰ এডাল ডুবাই দিওঁ প্লেটিনাম ৱায়াৰ এডাল ডুবাই দিওঁ এডাল কি হ'ল এডাল হৈছে তোমাৰ ব্লেক প্লেটিনাম বুলি কয় প্লেটিনাম ব্লেক বুলি কয় আৰু এইটো প্লেটিনাম ৱায়াৰ এডাল আমি ডুবাই দিছোঁ এইটো হৈছে মেটেল এডাল হা কিন্তু আমাকো লাগে এতিয়া হাইড্ৰোজেন ইলেক্ট্ৰডহে লাগে আমাক কি লাগে আমাৰ হাইড্ৰোজেন ইলেক্ট্ৰড থাকে তাহলে ইয়াতো হাইড্ৰোজেন লাগে একচুৱেলি আমাকো মেটেলটোতো হাইড্ৰোজেন হ'ব লাগে কিন্তু হাইড্ৰোজেনটো কেলৈ আমি হাইড্ৰোজেন মেটেল হিচাপে ডুবাব নোৱাৰোঁ কাৰণ হাইড্ৰোজেনটো এটা গেছ হয় ঠিক আছে হাইড্ৰোজেনটো এটা গেছ হয় সেইকাৰণেতো আমি তাক এনেকৈ মেটেল হিচাপত ফৰ্মত নাপাওঁ নহয় সেইকাৰণে আমি কি কৰোঁ তাক ইলেক্ট্ৰিকেল কণ্টেক্ট দিবৰ কাৰণে আমি এডাল এই মেটেল ৱায়াৰডাল লওঁ তেতিয়াহ'লে ইয়াৰ এই প্লেটিনামৰ যিটো হেৰি হয় তোমাৰ ৰেছপনচিবিলিটি বা ইয়াৰ কাম কি ইয়াৰ কাম কি ইয়াক ইলেক্ট্ৰিকেল তোমাৰ ইলেক্ট্ৰিকেল কণ্টেক্টটো ইহঁতি দিয়ে মানে তোমাৰ ধৰা ইয়াতে এতিয়া এইটো ইয়ালৈকে হ'ল ইলেক্ট্ৰিকেল কণ্টেক্টটো ই দিয়ে ইয়াৰ কাম এইটো হৈছে এতিয়া আৰু আমি এইটো হাইড্ৰোজেনটো দিব লাগিব হাইড্ৰোজেনটো কেনেকৈ দিয়ে হাইড্ৰোজেনটো দিয়া টেকনিকটো কি কৰিলে ইহঁতি এইটো অলপমান এনেকৈ এটা টিউব এটা ভৰাই দিলে একচুৱেলি প্লেটিনাম যিটো ৱায়াৰডাল প্লেটিনাম তাৰপিছতে ঠিক আছে ইয়াতে এনেকৈ দি দিলে ইয়াতে পৰাছ এটা হেৰি দি দিলে ইয়াতে তোমালোকৰ পৰাছ প্লাগ এটা আছে ইয়াতে বা যাৰ মাজে মানে গেছবোৰ পাৰ হৈ যাব পাৰে ইজিলি ঠিক আছে তাৰপিছত ইয়াতে তোমালোকৰ এইটো চিল কৰি দিলে এইটো তাৰপিছত ইয়াত কি কৰিলে এটা হাইড্ৰোজেন গেছটো ভৰাই দিলে এফালে এইফালে হাইড্ৰোজেন গেছটো ভৰাই দিলে তেতিয়াহ'লে হাইড্ৰোজেন গেছটো ভৰাই থৈ আছে হাইড্ৰোজেন গেছটো কিন্তু আৰু আমি জানো যে আমাক ষ্টেণ্ডাৰ্ড কণ্ডিশ্যনত লাগিব বস্তুটো আমাক যিহেতু ইলেক্ট্ৰড পটেঞ্চিয়েলটো আমাক কিহত লাগিব ষ্টেণ্ডাৰ্ড ইলেক্ট্ৰড পটেঞ্চিয়েল লাগিব সেইকাৰণে কি কৰে এই কণ্ডিশ্যনটো ষ্টেণ্ডাৰ্ড কৰি লয় সেইকাৰণে কি হয় যিটো এচিড লয় হা বা যিটো এচিডটোৱে কি কৰে এইচ পজিটিভটো দিব ঠিক আছে আৰু এইচ পজিটিভটো যিটো এচিডে দিব তাৰ কনচেনট্ৰেশ্যন কিমান লৈ লয় ওৱান মোলাৰ লৈ লয় ওৱান মোলাৰ হিচাপে লৈ লয় যদি হাইড্ৰক্লৰিক এচিড লয় তেতিয়াহ'লে ওৱান মোলাৰ হাইড্ৰক্লৰিক এচিড লৈ ল'ব যদি নাইট্ৰিক এচিড লয় তেতিয়াহ'লে ওৱান মোলাৰ নাইট্ৰিক এচিড লৈ ল'ব ঠিক আছে মুঠতে ওৱান মোলাৰ ল'ব লাগিব ইয়াত আৰু তোমাৰ টেম্পাৰেচাৰটো কিমানত ৰাখিব লাগিব 25 ডিগ্ৰী চেলচিয়াছত ৰাখিব লাগিব ঠিক আছে আৰু অকল এইটো এতিয়া কথাটো কি হ'ল তোমালোকৰ এই যিটো চলিউশ্যনত যিটো তোমালোকৰ আয়ন আছিলে মানে মেটেলৰ আয়ন এইটো মেটেল নহয় কিন্তু আমি যিটো মেটেল কওঁ মেটেলৰ আয়ন থাকিব লাগিব এতিয়া এইটো হাইড্ৰোজেন আছে হাইড্ৰোজেন আয়ন থাকিব লাগিব সেইকাৰণে হাইড্ৰোজেনৰ আয়নটোৰ কনচেনট্ৰেশ্যন ওৱান মোলাৰ হ'লেও নহ'ব অকল কিন্তু ইয়াৰ যিটো এইটো মেটেল আছিলে মেটেলটোতো ইয়াত মেটেল নহয় ইয়াতো হাইড্ৰোজেন গেছ হয় ইয়াৰো মানে কি হয় তোমালোকৰ কনচেনট্ৰেশ্যন তোমালোকৰ ইউনিটি হ'ব লাগিব ইউনিট কনচেনট্ৰেশ্যন হ'ব লাগিব কিন্তু ইয়াৰ ইউনিট কনচেনট্ৰেশ্যনটো আমি ল'ব নোৱাৰোঁ গেছ বুলি ক'লে কনচেনট্ৰেশ্যনৰ কথা নকওঁ দেই আমি সেইটো মনত ৰাখিবা গেছ বুলি ক'লে আমি কি কওঁ আমি তাৰ প্ৰেছাৰৰ কথা কওঁ কনচেনট্ৰেশ্যন এইটো ইম্পৰ্টেণ্ট দেই যদি আমি চলিউশ্যন লওঁ তেতিয়াহ'লে কনচেনট্ৰেশ্যনটো ওৱান ইউনিট কনচেনট্ৰেশ্যন বুলি কওঁ ঠিক আছে ওৱান ইউনিট কনচেনট্ৰেশ্যন যদি আমি গেছ লওঁ তেতিয়াহ'লে আমি কি কওঁ তাৰ প্ৰেছাৰটো লওঁ প্ৰেছাৰটো কি হ'ব লাগিব ওৱান ইউনিট তোমাৰ তাৰ প্ৰেছাৰৰ যিটো ইউনিট হ'ব ওৱান ইউনিট হ'ব লাগিব সেইকাৰণে আমি এনেই নৰ্মেলি বাৰ ইউজ কৰোঁ ওৱান বাৰ সেইকাৰণে ওৱান বাৰ যদি হৈ যায় তেতিয়াহ'লে আৰু ইয়াতে কনচেনট্ৰেশ্যনৰ ইউনিট আমি ওৱান মোলাৰ লওঁ ঠিক আছে এতিয়া ইয়াৰ ওৱান মোলাৰ কনচেনট্ৰেশ্যন লৈ ল'লোঁ আৰু ইয়াৰ যিটো হাইড্ৰোজেনৰ যিটো তোমালোকৰ কনচেনট্ৰেশ্যন ল'ম বা তোমালোকৰ যিটো প্ৰেছাৰ ল'ম সেইটো ওৱান বাৰত আমি ছেট কৰি ল'ব লাগিব ইয়াত ওৱান বাৰত ছেট কৰিলোঁ তেতিয়াহ'লে এই যিটো তোমালোকৰ চেল হাফ চেল হ'ব এই হাফ চেলটো হৈছে তোমালোকক কি বুলি কয় একচুৱেলি এইটো হাইড্ৰোজেন ইলেক্ট্ৰডে হয় কিন্তু আমি ইয়াৰ কণ্ডিশ্যনটো যে আমি ষ্টেণ্ডাৰ্ড কৰি লৈছোঁ কি কি ল'লোঁ এইটো ওৱান বাৰ ল'লোঁ ঠিক আছে এইটো ৰিডিউচ ফৰ্মটো এইটো অক্সিডাইজ ফৰ্মটো একচুৱেলি মানে হাইড্ৰোজেনৰ অক্সিডাইজ ফৰ্মটো এইচ পজিটিভ আৰু যেনেকৈ তোমালোকৰ এইচ পজিটিভ প্লাছ এটা ইলেক্ট্ৰন লৈ পিনি কি কৰে এনেকুৱা হৈ যাব ন হাফ হাইড্ৰোজেন তেতিয়া ই হৈছে ৰিডিউচ ফৰ্মটো মানে ই ইলেক্ট্ৰনটো লৈ ল'লে ই এইটো অক্সিডাইজ ফৰ্মটো অ'কে তেতিয়াহ'লে অক্সিডাইজ ফৰ্মটো কনচেনট্ৰেশ্যন তোমালোকৰ ইউনিট কনচেনট্ৰেশ্যন হৈ আছে ৰিডিউচ ফৰ্মটো হাইড্ৰোজেনৰ ৰিডিউচ ফৰ্মটো কি এইচ টু হা এইটো ৰিডিউচ ফৰ্মটোৰ কনচেনট্ৰেশ্যনটো আমি ল'ব নোৱাৰোঁ ইয়াতে সেইকাৰণে প্ৰেছাৰ লৈ ল'লোঁ প্ৰেছাৰটো ওৱান বাৰ হৈ আছে সেইকাৰণে আমি এই হাইড্ৰোজেন ইলেক্ট্ৰডটোৰ যিহেতু ইহঁতক যিহেতু ষ্টেণ্ডাৰ্ড কণ্ডিশ্যনত লৈ লৈছোঁ আৰু 25 ডিগ্ৰী চেলচিয়াছ লৈছোঁ নাই সেইকাৰণে ষ্টেণ্ডাৰ্ড কণ্ডিশ্যনত লৈ লৈছোঁ 25 ডিগ্ৰী চেলচিয়াছ এণ্ড কনচেনট্ৰেশ্যন এণ্ড প্ৰেছাৰ চব এই দুটা ইউনিট ওৱান ইউনিট মানে তোমালোকৰ ইউনিটটো
সব দুটা ওয়ান হয়ে আছে, ওয়ান ইউনিট হয়ে আছে, ঠিক আছে, এই দুটার আর টেম্পারেচার 25, সো গোটেখিনি স্ট্যান্ডার্ড কন্ডিশন আছে, সো দ্যাটস ওয়াই এই হাইড্রোজেন ইলেকট্রোডটো কি বলে কয়, স্ট্যান্ডার্ড হাইড্রোজেন ইলেকট্রোড বলে কয়, বুঝি পালা না এটা? আর এই স্ট্যান্ডার্ড হাইড্রোজেন ইলেকট্রোডটোর এই স্ট্যান্ডার্ড হাইড্রোজেন ইলেক্ট্রোডটোর ইলেকট্রোড পটেনশিয়াল, তাৰমানে ইহঁতৰ মাজতো এটা এই এইটো হাইড্রোজেন পজিটিভটো ইলেকট্রনটো লব ইয়াৰ পৰা, ল'লে বি পজিটিভ হৈ যাব, ঠিক আছে, বা এই হাইড্রোজেনটো হাইড্রোজেনটোৱে ইলেকট্রনটো দি দিব এইচ পজিটিভটো, এইচ পজিটিভটো দি পিনি কি কৰিব পাৰে, মানে তোমালোক ইলেক্ট্রন সরি ইলেকট্রনটো ইয়াতে ইলেক্ট্রন এই যিটো প্লেটিনাম আছে তাতে এৰি থৈ সিহঁতে এইচ পজিটিভ হিচাপে তোমালোকৰ সলিউশনলৈ যাব পাৰে, গুচি যদি গুচি যায় তেতিয়াহ'লে কি হ'ব, ইহঁতৰ মানে ইয়াৰ মাজত এটা ইলেক্ট্রন মানে কি হ'ল এটা পটেনশিয়েল ডিফাৰেঞ্চ এটা ক্ৰিয়েট হ'ব, আৰু ডিফাৰেঞ্চ ক্ৰিয়েট হোৱাৰ কাৰণে এটা ইলেক্ট্রন কি হ'ব তোমালোকৰ ইলেক্ট্রন পটেনশিয়েলটা পাম, আৰু সেই ইলেক্ট্রন পটেনশিয়েলটো আমি কি হিচাপে লওঁ, এইটো তাৰ ভেলুটো আমি কিমান হিচাপে লওঁ, আমি ইয়াত এই যিটো ৰিয়েকশ্যন থাকিব ন, এই ৰিয়েকশ্যনটো হ'ব ইয়াত হা, এই আৰু এই ৰিয়েকশ্যনটো হ'বৰ হ'বলৈ হ'লে বা আমি কওঁ যে হ'লে যিটো ইলেক্ট্রন পটেনশিয়েল হ'ব সেই ইলেক্ট্রন পটেনশিয়েলটো আমি কিমান বুলি কওঁ, আমি লওঁ ইয়াত জিৰ' ভল্ট হিচাপে লৈ লওঁ, আৰু এইটো কি হয় ষ্টেণ্ডাৰ্ড হয়, ষ্টেণ্ডাৰ্ড কি কি হৈছে, এইচ পজিটিভটোৰ পৰা কি হৈছে এইচ টু হাফ এইচ টু হৈছে, ঠিক আছেনে, এতিয়া এই বস্তুটো বা এইটো এইচ পজিটিভটো এইচ টু হাফটো নিলিখে অকল এইচ টু লিখিব পাৰি হা, এতিয়া এই ইলেক্ট্রন পটেনশিয়েলটোক কয় তোমালোকৰ ষ্টেণ্ডাৰ্ড ইলেক্ট্রন পটেনশিয়েল অফ হোৱাট হাইড্ৰোজেন ইলেক্ট্রোড, অ'কে, আৰু ইয়াৰ ভেলুটো আমি জিৰ' ভল্ট হিচাপে লৈ লওঁ, ইয়ালৈকে বুজি পালানে, ঠিক আছে, এতিয়া এইখিনি গোটেইখিনি ইয়াতে লিখা আছে, এতিয়া খালি ইয়াতে তোমালোকৰ ইয়াত এইচ পজিটিভৰ ঠাইত তোমালোকৰ কি লৈছে, ইয়াতে এইচ পজিটিভে লৈছে, কিন্তু ইয়াতে তোমালোকৰ ষ্টেটটো ডিফাইন কৰিছে যে এইটো এইচ পজিটিভ একুৱাছ, কাৰণ একচুৱেলি আমি ষ্টেটবোৰ দেখুৱাই দিব লাগে হা, মই ইয়াত দেখুৱাই দিয়া নাছিলোঁ, কিন্তু এইটো একচুৱেলি দেখুৱাব লাগে, ইয়াতে মই ইয়াত যিটো ৰিয়েকশ্যনটো লিখিছিলোঁ ইয়াতে ইয়াতে একচুৱেলি তোমালোকৰ ব্ৰেকেটত তোমালোকে লিখিব লাগে একুৱাছ, আৰু ইয়াতে তোমালোকৰ কি আছে এইটো গেছ, এইটো এনেকৈ লিখিব লাগে, এইটো একচুৱেলি এনেকৈ নিলিখে, মেইনলি যেনেকৈ কিতাপত লিখা আছে, কিতাপত লিখা আছে এনেকৈ একুৱাছ প্লাছ ইলেক্ট্ৰন হাফ হাইড্ৰোজেন এইটো গেছ আছে, এনেকৈও লিখিব পাৰা, নহ'লে তোমালোকে এনেকৈও লিখিব পাৰা, এইচ পজিটিভ তলত তলত যদি লিখা দুইটা তলত লিখিবা, যদি তলত লিখা দুইটাই তলত লিখিব, যদি মানে ওপৰত লিখা দুইটাই ওপৰত, তলত যিকোনো এটা লিখিব পাৰে, এটা ভুল নহয় মানে, কিন্তু নৰ্মেলি এইটো এইটো একচুৱেলি মানে এইটো কাৰেক্ট বেছি ভাল বেছি শুদ্ধ হয় এইটো এইটোতকৈ, ঠিক আছে, তোমালোক তোমালোকে লিখিব পাৰে, তেতিয়াহ'লে ইয়াৰ ভেলুটো আমি গম পালোঁ যে এইটো এই এই ইলেক্ট্ৰডটোৱে এই ইলেক্ট্ৰডটোৰ ইলেক্ট্ৰড পটেনচিয়েল কিমান হয় জিৰ' ভল্ট হয়, তেতিয়াহ'লে আমি এতিয়া গম পাই গ'লোঁ, আৰু আমি তেতিয়াহ'লে তোমালোকৰ ৰেফাৰেঞ্চ পইণ্টটো আমি তোমালোকক যদি সুধোঁ তোমালোকৰ ঘৰৰ মানে তোমালোকৰ এটা এই জিৰ'ৰ পৰা কলেজখন মানে তোমালোকৰ ধৰা এটা ফিক্স হিচাপে মই ৰঙাপাৰা কলেজ ৰঙাপাৰা হেৰি বুলি কৈছোঁ টাউন টাউনৰ পৰা ৰঙাপাৰা কলেজখন কিমান দূৰ, তেতিয়াহ'লে সেইটো তোমালোকে ডাইক উলিয়াব পাৰিব, তাৰমানে ৰঙাপাৰা কলেজৰ ডিষ্টেঞ্চটো জিৰ' হিচাপে ছেট কৰি দিওঁ, ঠিক আছে, টাউনৰ টাউনটো ৰঙাপাৰা ৰঙাপাৰা টাউনটো আমি জিৰ' জিৰ' কিলোমিটাৰ বুলি ধৰি দিলোঁ, তাৰপৰা ৰঙাপাৰা কলেজলৈ কিমান ডিষ্টেঞ্চ বোলে 5 কিলোমিটাৰ, হয়নে, সেইটো তোমালোকে ডাইক উলিয়াব পাৰিবা, এতিয়া যাকে নুসুধো লাগে একে ডিষ্টেঞ্চে হ'ব, মানে একেটা ডিষ্টেঞ্চ বুলিয়ে কওঁ, সেইকাৰণে যদি মই কওঁ যে উইথ ৰেচপেক্ট টু ষ্টেণ্ডাৰ্ড হাইড্ৰোজেন ইলেক্ট্ৰড, উইথ ৰেচপেক্ট টু ষ্টেণ্ডাৰ্ড হাইড্ৰোজেন ইলেক্ট্ৰড তোমাৰ জিংকৰ হেৰিটো কিমান ইলেক্ট্ৰ পটেনচিয়েল কিমান, ঠিক আছে, আৰু সেইটো সেইটো কিমান ভেলু তেতিয়াহ'লে চবেই একেটাই ক'ব, কাৰণ এইটোতো জিৰ' হয়, ঠিক আছে, সেই সেনেকুৱা মানে বস্তুটো এনেকুৱা মানে মানে এইটো একচুৱেলি কম্পেয়াৰ কৰিবৰ কাৰণে আমি এটা এই ষ্টেণ্ডাৰ্ড হাইড্ৰোজেন ইলেক্ট্ৰডটোক আমি লৈ লওঁ বাকী গোটেইখিনিক, এতিয়া এই ইয়ালৈকে বুজি পালোঁ, এতিয়া চোৱা আমি যে ক'লোঁ মই আমি যিহেতু যোৱা ক্লাছত আমি কৈছিলোঁ যে যিটো তোমালোকৰ ইলেক্ট্ৰড পটেনচিয়েল আমি যোগ আমি কিছুমান প্ৰব্লেম কৰিছিলোঁ যে ইলেক্ট্ৰড পটেনচিয়েল অফ জিংক টু পজিটিভ টু জিংক ইয়াৰ ভেলুটো আমি এনেকৈ লিখিছিলোঁ -0.76 ভল্ট এনেকৈ লিখিছিলোঁ এনেকৈ লিখিছিলোঁ, এতিয়া এইটো ক'ৰ পৰা আহিলে, এতিয়া এতিয়া এইটো ক'ৰ পৰা আহিলে চোৱা, এইটো একচুৱেলি এইটো আমি যদি এনেকৈ কৰি দিওঁ চোৱা তোমালোকৰ এইটো এটা দুটা হাফ চেল দুটা আছে, ঠিক আছে, আমি ইয়াতে কি কৰিলোঁ, ইয়াতে তোমালোকৰ হাইড্ৰোজেন ইলেক্ট্ৰডটো লৈ ল'লোঁ, হাইড্ৰোজেন ইলেক্ট্ৰডটো লৈ ল'লোঁ এনেকৈ ইয়াতে এইটো প্ৰচেছ আছে, এইফালে এটা এইফালে হাইড্ৰোজেন দি দিলোঁ, গেছটো 1 বাৰত দি দিছোঁ, ঠিক আছে, আৰু ইয়াতে কি থাকে এইটো প্লেটিনাম মেটেল, আৰু ইয়াতে কি থাকিব এইচ পজিটিভ থাকিব, এইচ পজিটিভৰ তোমাৰ এ চি এল বা কিবা কি থাকিব ৰেট হা, মানে ইয়াৰ কনচেনট্ৰেশ্যনটো খালি 1 মোলাৰ হ'ব লাগিব, তাৰপিছত আমি কি কৰোঁ এইফালে ইয়াতে তোমাৰ এটা ছল্ট ব্ৰিজটা লগাই দিলোঁ, আৰু এই প্লেটিনামডাল ক'ত লগাই দিলোঁ এডাল কেবোৰ্ডত লগাই ইয়াত ভল্টমিটাৰডাল ফিট লগাই পিনি ইয়াতে কি কৰিলোঁ আমি ইয়াতে জিংকটো ডুবাই দিলোঁ, আৰু ইয়াত কি ল'লোঁ
এটা জিঙ্ক সালফেট লো জিঙ্ক সালফেট ওয়ান মোলার লো আর আমি এইটা কি 25 ডিগ্রি আমি রিডিং লব ললো তেতিয়ালে এই ভলমিটার যেটু রিডিং দিব সেই কি হব একচুয়ালি ইয়ার এই সেলটোর কি হব এই ভলমিটার যেটু রিডিং দিয়ে কি হয় ভলমিটার যেটু রিডিং দিয়ে সেই এই সেলটোর হয় EMF ই নট অফ সেল হয় ইয়ালেকে তো আমি সেইদিনাখানি পড়িছিলো মনত আছেনে ঠিক আছে আমি ইয়ালেকে পড়িছিলো সেইদিনাখানি ইয়ালেকে পড়িছিলো তাহলে ই নট অফ সেল মানে কি হল আমি গোটেই সেলটো তাহলে ই নট অফ সেলটো আমি আমি আর এই ই নট অফ সেলটো আমি কেনেকে পাম আমি এই পটেনশিয়াল মানে যেটু তোমালোকৰ ভল ভল্টমিটার থাকে তাতে রিডিংটো পাই যাও আমি মানে তোমালোকৰ ইয়াত কাটাডালটো এনেকৈ ঘুরি যায় ন সেই কাটাডাল কিমান ভল্ট ইয়াত ধুনীয়াকে দেখুৱাই দিয়ে বা আজিকালি তোমালোকৰ ডিজিটেলও আহি গৈছে মানে ভল্টমিটার ডাইরেক্ট তোমাৰ দিলে 1.4 বা 1.3 ভল্ট কিমান হয় ইয়াত দেখুৱাই দিব তেতিয়াহ'লে ইয়াতে এই ইয়াত আমি ইয়াৰ ভেলুটো পাই যাম ঠিক আছে তেতিয়াহ'লে ই নট অফ সেলটো আমি আমি পাই যাম যেনিবা আৰু আমি আমি আগৰ ক্লাছটো মতে আমি জানো যে ফৰ্মুলাত কি হয় যিটো ৰাইটত থাকে ৰাইটৰ পৰা লেফ্টটো আমি মাইনাছ কৰিব লাগিব হয়নে এটা ৰাইটত কি আছে ৰাইটত থকাটো কিন্তু হেৰি হ'ব লাগিব তোমালোকৰ কি ইয়াৰ ইলেক্ট্ৰ পটেঞ্চিয়েলটো লিখিব লাগিব দেই ইলেক্ট্ৰ পটেঞ্চিয়েল মানে কি তোমালোকৰ ৰিডাকশ্যন পটেঞ্চিয়েলটো লিখিব লাগিব ইয়াত যিহেতু ষ্টেণ্ডাৰ্ড কৈছে সেইকাৰণে ইয়াৰ ষ্টেণ্ডাৰ্ড তেতিয়াহ'লে ইয়াৰ ষ্টেণ্ডাৰ্ড ৰিডাকশ্যন পটেঞ্চিয়েল ৰিডাকশ্যন পটেঞ্চিয়েল বুলি ক'লে প্ৰথমতে জিংক লিখিম নে জিংকটো পজিটিভ লিখিব লাগিব জিংকটো পজিটিভটো জিংক লিখিব লাগিব কাৰণ ৰিডাকশ্যন আছে মানে এইটো অক্সিডেশ্যন নাম্বাৰটো কমি গৈছে টু পজিটিভ পৰা জিৰ' হৈ গৈছে হয়নে সেইকাৰণে ইয়াৰ কি আছে মানে তোমাৰ ৰিডাকশ্যন পটেঞ্চিয়েলটো লিখিব লাগিব দেই ইয়াৰ তোমালোকে যদি জিংক স্লেছ জিংকটো পজিটিভ লিখা কিন্তু তেতিয়া ভুল হ'ব দেই মাইনাছ কি লিখিব লাগিব মাইনাছ তোমালোকৰ এইটো ৰাইটত ৰাইটত কি আছে ই নট অফ এইটো ষ্টেণ্ডাৰ্ড হাইড্ৰজেন ইলেক্ট্ৰনটো যিটো হয়নে আৰু ইয়াৰ ভেলুটো আমি কিমান ধৰি লৈছোঁ আমি ইয়াৰ ভেলুটো জিৰ' ভল্ট বুলি ধৰি লৈছোঁ হয়নে এইটো জিৰ' ভল্ট হিচাপে ধৰি লৈছোঁ হয় আমি তেতিয়াহ'লে কি হ'ব আমি ই নট অফ সেল যিটো পাম সেই ই নট অফ সেলটোৱে তোমাৰ কি হৈ যাব এইটো হৈ যাব বুজি পালা নাই তেতিয়াহ'লে আমি ইয়াতে যিটো ৰিডিং পাম ইয়াতে আমি ইয়াতে ডিজিটেল ভল্টমিটাৰ এটা লগাই দিওঁ যদি ইয়াতে তেতিয়া ইয়াতো এটা ৰিডিং পাম 1. কিবা এটা পাম বা 0.5, 0.6, 0.7 যি হয় মানে সেইটো পামটো এটা ভেলু এটা পাম ইয়াত ৰিডিংটো দিব আৰু ইয়াত এই চেলটোৰ কাৰণে কি হ'ব এনেকৈ যদি আমি ছেট আপ কৰোঁ তেতিয়াহ'লে ইয়াত আমি কি পাই যাওঁ যদি 25 ডিগ্ৰী চেলচিয়াছ বা এই গোটেইকেইটা ওৱান মল এইটো ওৱান মলাৰ ল'লোঁ ইয়াতে ওৱান মলাৰ HCl আছে ওৱান বাৰ হাইড্ৰজেন দি দিলোঁ ঠিক আছে এতিয়া এইটো কাৰণে ইয়াত ই নট অফ যিটো চেল আছে ইয়াৰ ভেলুটো আমি পাই -0.76 ভল্ট বুজি পালা এতিয়া -0.76 ভল্ট পাই গ'ল তাৰমানে কি ই নট অফ চেলটো কিমান পাই গ'ল -0.76 ভল্ট পাই গ'ল নহয় এতিয়া তেতিয়াহ'লে মানে কি ই নট অফ জিংকটো পজিটিভ জিংক তেতিয়াহ'লে এই এক্সপেৰিমেণ্টটো কৰি মানে এই যিটো ছেট আপ কৰি পিনি তেওঁলোকে পাই গ'ল যে ই নট অফ জিংকটো পজিটিভ আৰু জিংক এই যিটো ৰিডাকশ্যন পটেঞ্চিয়েল হয় জিংকৰ তাৰমানে এইটো মানে কি এইটো হৈছে তোমালোকৰ ষ্টেণ্ডাৰ্ড যদি আখৰেৰে লিখা তেতিয়া এনেকৈ আৰু ষ্টেণ্ডাৰ্ড কি হয় এইটো ষ্টেণ্ডাৰ্ড ৰিডাকশ্যন পটেঞ্চিয়েল হয়নে ৰিডাকশ্যন পটেঞ্চিয়েল অফ ৱাট অফ জিংক হয় নহয় জানো ষ্টেণ্ডাৰ্ড ৰিডাকশ্যন পটেঞ্চিয়েল অফ জিংক তেতিয়াহ'লে এইটো আমাৰ আছে তেতিয়াহ'লে এইটো এতিয়া ষ্টেণ্ডাৰ্ড ৰিডাকশ্যন পটেঞ্চিয়েল অফ জিংক কিমান পাই গ'ল ভেলুটো -0.76 ভল্ট বুজি পালা নাই তেতিয়া এই এনেকৈ এই ভেলুটো পাই গ'লোঁ তেতিয়াহ'লে এই ভেলুটো ক'ৰ পৰা আহিলে গম পালা আমি যে লিখিছিলোঁ কালি মানে কালি যে কালি নহয় আগৰ যিটো ক্লাছ আছিলে আগৰ ক্লাছটোত যে আমি কৈছিলোঁ যে জিংকৰ ইয়াৰ ভেলুটো -0.76 ভল্ট হয় তেতিয়াহ'লে এইটো ক'ৰ পৰা আহে এইটো এক্সপেৰিমেণ্ট কৰি পাওঁ এই এনেকুৱা এক্সপেৰিমেণ্ট মানে কি আমি এই ছেট আপটো কৰি আমি পাই যাওঁ যদি ইয়াত জিংকৰ জেগাত যদি কপাৰ দিলে কি হয় কপাৰ দিলে সেইটো কপাৰ দিলে তেতিয়া ইয়াত আমি কি দিব লাগিব কপাৰ ছালফেট হ'ব লাগিব আৰু এইটো 25 ডিগ্ৰী কপাৰ ছালফেট ওৱান মলাৰ তেতিয়া ইয়াৰ ভেলুটো -0.76 ভল্ট নাপায় আৰু ইয়াত এই ভল্টেজ মানে ভল্টমিটাৰটো এই ভল্টমিটাৰটোত দেখিলে যে নহয় এইটো 0.34 ভল্টহে দিছে তাৰ মিনিংটো কি হ'ল তেতিয়াহ'লে মিনিংটো কি হ'ল ই নট অফ চেলটো আমি কিমান পাই গ'ল +0.34 ভল্ট পালে কাৰ কাৰণে ই নট অফ কপাৰ টু পজিটিভ টু কপাৰ বুজি পালা ঠিক তেনেকৈ তাৰমানে আমি কি কৰিব পাৰোঁ তেতিয়া চোৱা ঠিক তেনেকৈ আমি এই বস্তুকেইটা মানে এই মেটেলটো আমি বেলেগ বেলেগ মেটেল লৈ পিনি ইয়াত ষ্টেণ্ডাৰ্ড হাইড্ৰজেন ইলেক্ট্ৰডটো লৈ ইয়াতে বেলেগ বেলেগ মেটেল লৈ আমি কি কৰিব পাৰোঁ আৰু এই মেটেলটো যিটো থাকে ইয়াতে আমি চলিউশ্যনটো ল'ম হয়নে ইয়াত যদি তোমাৰ চিলভাৰ থাকে চিলভাৰ চলিউশ্যন থাকিব লাগিব চিলভাৰ পজিটিভ থকা চলিউশ্যন থাকিব লাগিব ঠিক আছে যদি নিকেল থাকে নিকেল পজিটিভ থকা তোমাৰ চলিউশ্যন থাকিব লাগিব নিকেলটো পজিটিভ ঠিক আছে এতিয়া এই তোমালোকৰ যিখিনি মেটেল বেলেগ বেলেগ লৈ ইয়াত যদি তুমি কপাৰ লৈছে ইয়াত যদি কপাৰ ছালফেট নলৈ যদি তোমাৰ কিপ্ৰা ছালফেট লোৱা নহয় তেতিয়াহ'লে এইটো বেলেগ হ'ব Cu2SO4 লৈ লোৱা নহয় তেতিয়াহ'লে ইয়াৰ ভেলুটো বেলেগ হ'ব হা সেইটো আমি চাম এতিয়া তাৰমানে ইয়াত যদি মেটেলটো লৈ ইয়াত যদি চলিউশ্যনটো যদি কপাৰটো পজিটিভ থকা নলৈ পিনে কপাৰ
অনলি পজিটিভ থকা লোৱা নহয় তেতিয়াও বেলেগ হ'ব কিন্তু দেই, সেইটো বেলেগ হ'ব, সেইটো মনত ৰাখিবা। তাৰমানে আমি গম পালোঁ যে ইয়ালৈকে যদি আমাৰ ইলেক্ট্ৰড পটেঞ্চিয়েল আমাক দৰকাৰ হয় তেতিয়াহ'লে ইলেক্ট্ৰড পটেঞ্চিয়েলটো আমি কেনেকৈ মানে উলিয়াম, ইলেক্ট্ৰড পটেঞ্চিয়েলটো উলিয়াম, ইয়াতে তোমাৰ ষ্টেণ্ডাৰ্ড হাইড্ৰজেন ইলেক্ট্ৰডটো ইয়াতে লেফ্টত লগাই দিম, ইয়াতে তোমাৰ আমাক যিটো উলিয়াবলৈ কৈছে তাকে আমি ইয়াত লগাই দিম এক্সপেৰিমেণ্ট কৰি, ঠিক আছে। তাৰপিছত কি হ'ল, ইয়াতে তাৰ চলিউশ্যনটো লৈ ল'ম আৰু ইয়াতে আমি মানে তোমাৰ ডিজিটেল যিটো ভল্টমিটাৰ থাকে বা যিটো ডিজিটেল নহ'লেও এনালগ যিটো থাকে, এনালগ থাকিলে এনালগ, ডিজিটেল থাকিলে ডিজিটেল ভল্টমিটাৰ, হাঁ সেইটোত আমি ৰিডিংটো পাই যাম আৰু যিটো ৰিডিং হ'ব সিয়েই সেই ৰিডিংটোৱে তোমাৰ ইলেক্ট্ৰড পটেঞ্চিয়েল হ'ব। এই গোটেইখিনি কৰি পিনি কি পালে চোৱা তোমালোকে, এতিয়া গোটেই এক্সপেৰিমেণ্ট কৰি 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 ইয়াতে তোমালোকৰ কিতাপত আছে চাগে দেই, অঁ এইখন এইখন চোৱা এইখন, তোমালোকৰ এই গোটেইখিনি মানে এনেকৈ বেলেগ বেলেগ লৈ ল'লে, কবাল্টৰ কাৰণে ল'লে হাঁ ভালে, বা তোমালোকৰ এইটো এইটো ল'লে চিল গোল্ডৰ গোল্ডৰো চালে, গোল্ড এইটো গোল্ড হয় হয়নে, ক্লৰিন গেছৰ কাৰণে চালে, এনেকৈ ব্ৰমিন মেংগানিজ অক্সাইড অক্সাইড এইবোৰ চবৰে চাই দিলে, চিলভাৰো চালে, আইৰণ এফ ই থ্ৰী এফ ই থ্ৰীৰ চালে, এফ ই থ্ৰী কিন্তু এটা এফ ই থ্ৰী লৈছে এটা এফ ই টু পজিটিভ হ'ব দেই, এইটো কিছুমান বেলেগ বেলেগ থাকে, কিছুমান অকল আইৰণ থাকে এটা ইয়াত, অকল আইৰণ থাকে এইটো ইয়াত এফ ই টু পজিটিভ হয়, এইটো বেলেগ বেলেগ হ'ব তেতিয়া চাবা, এইটো মই তোমালোকক দেখোঁ, এইটো চোৱা ইয়াতে কপাৰটো পজিটিভ, টু কপাৰ এইটো এইটো কপাৰ লৈ ল'লে কপাৰ ইলেক্ট্ৰডাল লৈ পিনি তাতে চলিউশ্যনটো কপাৰটো পজিটিভ থকা চলিউশ্যন লৈছিলে, মানে কপাৰ ছালফেট লৈছে, ইয়াতে তোমাৰ কপাৰটো কপাৰ লৈছে মানে ইলেক্ট্ৰডাল, মানে তোমালোকৰ মই যিটো কৈছোঁ মানে ইয়াতে ইয়াত যেনেকৈ কৈছোঁ ইয়াতে কপাৰ লৈছে, ঠিক আছে, ইয়াতে কপাৰ লৈ লৈছে কিন্তু এটাৰ কেছত ইয়াত লৈছে যে কপাৰটো পজিটিভ থকা চলিউশ্যন লৈছে, মানে কপাৰ ছালফেটটোৱে একচুৱেলি কপাৰ ছালফেটটোৱে কি দিয়ে, কপাৰ টু পজিটিভ প্লাছ এছ অ' ফ'ৰ টু নেগেটিভ দিয়ে, অ'কে, কিন্তু কিউপ্ৰা ছালফেট লৈ ল'লে ইয়াত কিন্তু কপাৰ পজিটিভহে দিব আৰু এছ অ' ফ'ৰ টু নেগেটিভ দিব, ঠিক আছে। এতিয়া সেইটো কিউপ্ৰাছ যদি লোৱা তেতিয়াহ'লে কি হ'ব, এইটো কপাৰ পজিটিভ হ'ব, কিন্তু তেতিয়া সেইটো তোমালোকৰ দি পিনিও চাব পাৰি, কিউপ্ৰা ছালফেট দি পিনিও চাব পাৰি, তেতিয়া ভল্টেজটো বেলেগ দি দিব ইয়াতে, সেই ভল্টেজটো কিমান দিলে প্লাছ পইণ্ট ফাইভ টু ভল্ট দিলে, ইয়াতে চোৱা ইয়াতে কিতাপখনত দি থোৱা আছে, ঠিক তেনেকৈ মানে এই গোটেইখিনি এক্সপেৰিমেণ্ট কৰি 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 কি কৰিলে মানে চাইণ্টিষ্টবোৰে গোটেই এখন লিষ্ট এখন বনাই পেলালে, ঠিক আছে। সেইকাৰণে আমাক কোনো কৰিবলৈ দৰকাৰ নাই আৰু, আমাক মানে এইখিনি গম পালে হৈ গ'ল, কিন্তু এই বস্তুখিনি মানে এতিয়া এই আমি যিখন পালোঁ মানে তোমালোকৰ যিখন লিষ্ট, এইখনক কয় তোমালোকৰ ইয়াৰ এটা নাম আছে, হা এইটো কি নাম আছে তোমালোকে চাবাচোন ইয়াৰ এই লিষ্ট চিৰিজ, এই লিষ্টখনক কি বুলি কয়, আৰু এইখিনি এই আটাইতকৈ যিটো বেছি হয়, এই বেছি হয় মানে কি, আটাইতকৈ ইয়াৰ যিটো ভেলু বেছি মানে কি, বেছি পজিটিভ চোৱা, ফ্লৰিনটোৱে আটাইতকৈ বেছি দেখুৱাইছে, ফ্লৰিন যিটো ৰিডাকশ্যন হৈছে, ৰিডাকশ্যন হৈ পিনি মানে ফ্লৰিন গেছটো ৰিডিউচ হৈছে, দুটা ইলেক্ট্ৰন লৈ লৈছে হয়নে, লৈ পিনি কি হৈছে, দুটা ফ্লৰাইড নেগেটিভ হৈছে, ইয়াত ফ্লৰিনৰ জিৰ' নহয় আৰু অক্সিডেশ্যন ষ্টেট, মানে অক্সিডেশ্যন নাম্বাৰ ওপৰতটো জিৰ' জিৰ' থাকিলে আমি একো নিলিখোঁ, কিন্তু নেগেটিভ হয় এইটো নেগেটিভ, মানে জিৰ'ৰ পৰা নেগেটিভ হৈছে মানে ইয়াৰ ৰিডাকশ্যন হৈছে, যদি কমি যায় তেতিয়া অক্সিডেশ্যন নাম্বাৰ কমি গ'লে ৰিডাকশ্যন হয়, যদি অক্সিডেশ্যন নাম্বাৰ বাঢ়ি যায় তেতিয়াহ'লে অক্সিডেশ্যন হয়, ঠিক আছে। আৰু ইয়াৰো কি হৈছে, এইটো অক্সিডেশ্যন হৈছে ৰিডাকশ্যন হৈছে, এইটো ৰিডাকশ্যন হৈছে কাৰণ থ্ৰী পজিটিভ পৰা টু পজিটিভ হৈছে ৰিডাকশ্যন, মানে ইয়াত যিমানখিনি দেখুৱাইছে গোটেইখিনি ৰিডাকশ্যন পটেঞ্চিয়েলে দেখুৱাইছে, কাৰণ কেলৈ দেখুৱাইছে চোৱা, কাৰণ আমি কৈছোঁ যে ইলেক্ট্ৰড পটেঞ্চিয়েল মানে কি হয়, একচুৱেলি ৰিডাকশ্যন পটেঞ্চিয়েল হয়, সেইকাৰণে এই গোটেই ভেলুখিনি ৰিডাকশ্যন পটেঞ্চিয়েলখিনি দি থোৱা আছে। যদি মই এইটো কওঁ নহয় বুলি, এইটো ইয়াৰ মানে ফ্লৰিনটো লিফ্টত এই এফ টু এফ টু মানে মই ইয়াত লিখি দিওঁ তেতিয়া ভাল হ'ব, তেতিয়া বুজি পাবা। যদি মই এইটো জানিবা প্ৰথমটো তোমালোকৰ কি আছে, প্ৰথমটো তোমালোকৰ আছে এফ টু গেছ প্লাছ দুটা ইলেক্ট্ৰন লৈছে টু এফ দুটা এফ নেগেটিভ হৈ গৈছে, আৰু এইটো কিমান হয় বুলি ইয়াৰ ভেলুটো কিমান হৈছে বুলি দিছে, ইয়াৰ ভেলুটো কিমান দিছে, এক মিনিট, টু পইণ্ট এইট ছেভেন আছে না, এইট ছেভেন ভল্ট আছে, টু পইণ্ট এইট ছেভেন ভল্ট আছে, ঠিক আছে। এতিয়া এইটো যদি মই এনেকৈ লিখোঁ এফ নেগেটিভ এফ টু জি টু ইলেক্ট্ৰন, তেতিয়াহ'লে এইটো ইয়াৰ ভেলুটো কিমান হ'ব, ইলেক্ট্ৰন পটেঞ্চিয়েল হ'ব, এইটো এইটো ইলেক্ট্ৰন পটেঞ্চিয়েল নহ'ব, এইটো অক্সিডেশ্যন পটেঞ্চিয়েল হ'ব, তেতিয়া এইটো মাইনাছ লিখিব লাগিব, মাইনাছ এইটো মাইনাছ লিখিব লাগিব, কাৰণ ইয়াত উল্টা হৈ গৈছে না, অক্সিডেশ্যন হৈ গৈছে হয়নে, কিন্তু আমি এইটো আমি যদি এই দুটা এইটো হৈছে অক্সিডেশ্যন ৰিডাকশ্যন, কিন্তু যদি তোমালোকক অকল কয় ইলেক্ট্ৰন পটেঞ্চিয়েল কিমান, এইটো কয় এইটো এইখিনি কিন্তু ষ্টেণ্ডাৰ্ডেই, গোটেইখিনি ভেলুখিনি ষ্টেণ্ডাৰ্ড, কিয় ষ্টেণ্ডাৰ্ড, কাৰণ আমি কণ্ডিশ্যনটো ষ্টেণ্ডাৰ্ড কণ্ডিশ্যন, এই গোটেই যিখিনি ডাটাখিনি আছে গোটেইখিনি ষ্টেণ্ডাৰ্ড কণ্ডিশ্যনত ৰেকৰ্ড কৰা ডাটা, মানে কি হ'ল, টুৱেণ্টি ফাইভ ডিগ্ৰী চেলচিয়াছত লৈছে, বা কনচেনট্ৰেশ্যনটো ওৱান ইউনিট কনচেনট্ৰেশ্যন লৈছে, বা প্ৰেছাৰটো ওৱান বাৰ লৈ লৈছে, ইয়াৰ ষ্টেণ্ডাৰ্ড ইলেক্ট্ৰড যদি কয় ফ্লৰিন গেছৰ ষ্টেণ্ডাৰ্ড ইলেক্ট্ৰড পটেঞ্চিয়েল কিমান, তেতিয়াহ'লে কোনটো লিখিবা, এইটো লিখিবা, এইটো লিখিবা, কোনটো লিখিবা, প্লাছটো লিখিবা নে মাইনাছটো লিখিবা,
আমি প্লাসটো লিখিম, কারণ কি আমি জানো যে স্ট্যান্ডার্ড ইলেকট্রোড পটেনশিয়াল মানে অ্যাকচুয়ালি রিডাকশন পটেনশিয়ালটা বুঝায়, IUPAC মানে IUPAC মতে, এটা আমি অলরেডি কালি আগৰ ক্লাসে পড়ছিল, ঠিক আছে। এটা সেই কারণে এখানে ইম্পর্টেন্ট হয়। এটা এই গোটেখিনিকে কি কয়, আমি নেক্সট ক্লাসত পড়িম, নেক্সট ক্লাসত কি পড়িম, এই উপর যে বেশি আছে এই চা প্লাস পয়েন্ট 2.8, এই আর বহুত বেশি দেখাইছে। ইয়ার মিনিংটা কি মানে, যদি টু বেশি দেখায় তাহলে তার মানে কি হয়, তার মানে ইয়ার কি ক্যাপাসিটি বেশি হয় কি হয়, একচুয়ালি আমি বা আমি যেহেতু যদি পিছৰ ফালে যাওঁ লাষ্টৰ ফালে তোমালোকৰ লিথিয়ামটো পাওঁ, লিথিয়ামটো আটাইতকৈ বেছি নেগেটিভ দেখুৱায়। আৰু এইটো এটা ৰিজন হয় দেই তোমালোকৰ যে এই লিথিয়াম বেটেৰী বুলি কয় যে লিথিয়াম আয়ন বেটেৰী, তোমালোকৰ যিবোৰ মেইন মেক্সিমাম যিবোৰ মোবাইলৰ বেটেৰী আছে নহয় সেইবোৰ লিথিয়াম আয়ন বেটেৰী হয়। লিথিয়ামটো কেলৈ ইউজ কৰে ইয়াৰো এটা ৰিজন হয়, এইটো এটা ৰিজন। এই যিটো ইলেক্ট্ৰকেমিকেল চিৰিজৰ আৰ্টিকল তলত আছে নেগেটিভত আছে সেইটো এটা ৰিজন হয়। কি কেলৈ এইটো মানে ইউজ কৰে এইটো চাবাচোন, লিথিয়ামটো কেলৈ ইউজ কৰে বেটেৰীবোৰত, মোবাইলৰ বেটেৰী হওক তোমালোকৰ লেপটপৰ বেটেৰী হওক, লেপটপৰ বেটেৰীটো আজিকালি ইউজ কৰে লিথিয়াম আয়ন বেটেৰী। লিথিয়াম আয়ন বেটেৰীটো বহুত মানে বেছি ইউজ কৰে বেটেৰী, বেটেৰী মানে তোমালোকৰ এনাৰ্জি চ'ৰ্চ হিচাপে। হা, এতিয়া এইখিনি বস্তু আমি নেক্সট ক্লাছত কৰিম, ঠিক আছে। আজি ইয়ালৈকে বুজি পালানে? তাৰপিছত আমি এতিয়া এইখিনি মই আৰু হেৰিখিনি এইখিনি চাবা হা, এইখিনি মই আকৌ নেযাওঁ ক'বলৈ আৰু এইখিনি এই গোটেইখিনি এইখিনি যে তোমালোকক এই কিতাপত এইখিনি যিখিনি দি থোৱা আছে এইখিনি এইটো তাৰমানে ইয়াতে তোমালোকে এইটো ৰিপ্ৰেজেণ্টেটিভ দেখুৱাইছে, প্ৰেজেণ্টেশ্যনটো দেখুৱাইছে এইটো এইটো তোমাৰ কপাৰ ৰাইটৰখিনি এনেকৈ লিখিছে হাফ চেল, এইটো কি আছে এইডাল তোমাৰ চল্ব্ৰিজৰ মানে ৰাইটত এইটো লিখিছে, ৰাইটৰ যিটো ৰাইট হাফ চেলটো আছে আৰু এইখিনি লেফ্ট হাফ চেলটো মানে এইটো এইটো এই গোটেইটোৱে কি বুজাইছে নাই, এইটোৱে এইটো একচুৱেলি এই ইয়াৰ পৰা ইয়ালৈকে হাইড্ৰজেন ইলেক্ট্ৰডটো বুজাইছে দেই। এইটো মই এইটো মই কেতিয়াবা এক্সামত আহে, কেতিয়াবা এক্সামত আহে আকৌ এইটো এই এনেকৈ লিখি দিব এইটো কি হয় অকলে দেখক, এইটো একচুৱেলি হাইড্ৰজেন ইলেক্ট্ৰ ষ্টেণ্ডাৰ্ড হাইড্ৰজেন ইলেক্ট্ৰড, যদি এইটো ওৱান বাৰ লিখা নাথাকে, যদি এইটো ওৱান মোলাৰ লিখা নাথাকে তেতিয়া অকল হাইড্ৰজেন ইলেক্ট্ৰড, যদি ওৱান বাৰ আৰু ওৱান মোলাৰ লিখা থাকে তেতিয়াহ'লে এইটো প্লেটিনামৰ পৰা যদি ইয়ালৈকে লিখা থাকে তেতিয়া এইটো ষ্টেণ্ডাৰ্ড হাইড্ৰজেন ইলেক্ট্ৰড, ঠিক আছে। ঠিক আছে, তেতিয়াহ'লে ইয়ালৈকে বুজি পালা, তেতিয়াহ'লে আমি নেক্সট ক্লাছত মেইনলি তোমালোকৰ এই যিখন সেই ছিৰিজটো পঢ়িম, মানে ছিৰিজ মানে কি তোমালোকৰ যিটো লিষ্টটো এইটো অলপমান ডিছকাছ কৰিম, আৰু তাৰপিছত ইণ্টাৰেষ্টিংলি এইটো যিটো আটাইতকৈ ইম্পৰ্টেণ্ট যিটো হয় এইটো নাৰ্ছ ইকুৱেশ্যন, এই নাৰ্ছ ইকুৱেশ্যনটো পঢ়িম। অঁ, আমি অলৰেডি ষ্টেণ্ডাৰ্ড কণ্ডিশ্যনবোৰ পঢ়ি আছোঁ, কিন্তু ষ্টেণ্ডাৰ্ড কণ্ডিশ্যন নহয়, যদি কনচেনট্ৰেশ্যনটোবোৰ যদি বেলেগ বেলেগ হয় তেতিয়াহ'লে কি হ'ব, মানে যিটো চলিউশ্যন হ'ব তাৰ কনচেনট্ৰেশ্যন যদি বেলেগ বেলেগ হৈ যায়, ওৱান মলা যদি নহয় তেতিয়াহ'লে কি হ'ব আমি সেইটো চাম, আৰু সেইটো কাৰণে নাৰ্ছ ইকুৱেশ্যনটো ইম্পৰ্টেণ্ট। আৰু ইয়াৰ পৰা তোমাৰ কুৱেশ্যন আহেই পাৰে কিবা কিবি কৰি আহি, অকল হায়াৰ ছেকেণ্ডেৰীৰ হেৰিতে নহয় তোমালোকে এণ্ট্ৰেঞ্চ এক্সামতো আহে নাৰ্ছ ইকুৱেশ্যনৰ প্ৰব্লেম, চ' এইটো ইম্পৰ্টেণ্ট হয় দেই নাৰ্ছ ইকুৱেশ্যনটো। চ' নেক্সট ক্লাছত আমি এইটো পঢ়িম, নেক্সট ক্লাছ মানে আমি তোমালোকৰ ছেটাৰডে' যিটো ল'ম। হা, ঠিক আছে দিয়া, হ'ব তেতিয়াহ'লে।